নমস্কাৰ বন্ধুসকল, অসম দৰ্পণ চেনেলটোলৈ আপোনাক স্বাগতম জনাইছোঁ। আজি আমি ভগ্নাংশৰ কেইটামান সৰল কৰা অংক লৈ আহিছোঁ। এই অংককেইটা আমি বহুত শ্বৰ্ট মেথডত সমাধান কেনেকৈ কৰিব পাৰি তাকে শিকাব ওলাইছোঁ। গতিকে ভিডিঅ'টো ইণ্টাৰেষ্টিং হ'ব। ভিডিঅ'টোৰ প্ৰতিটো অংক এটাতকৈ আনটো বেলেগ। ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব আৰু কেনে পালে কমেণ্ট কৰিব নাপাহৰিব। যদি ভাল পায় আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, যাতে আগলৈও এনেধৰণৰ ইণ্টাৰেষ্টিং ভিডিঅ' অসমীয়াত পাই থাকিব পাৰে। আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। আমি প্ৰথম প্ৰশ্নটো আৰম্ভ কৰিছোঁ। প্ৰথম প্ৰশ্নটো হৈছে এনেকুৱা মান থাকিলে, ভগ্নাংশ থাকিলে কিদৰে আমি মান নিৰ্ণয় কৰিম। আমি সদায় সহজ ফৰ্মত আপোনালোকক মেথছ দেখাবৰ কাৰণে, শিকাবৰ কাৰণে চেষ্টা কৰি আহিছোঁ। সেইকাৰণে আমি সাধাৰণতে যি ধৰণে কৰে, সাধাৰণতে ইয়াত লসাগু লৈ পেলাই প্ৰত্যেকটো ভাগ কৰি গৈ ওপৰত উত্তৰ পোৱা যায়। তো আমি সেই ধৰণে আপোনাক নিশিকাওঁ। আপোনালোকক আমি এটা সহজ মেথডত শিকাবৰ কাৰণে আহিছোঁ আৰু সহজ মেথডটোত আপোনালোকে চাই লওক। মেথছৰ এই কুৱেশ্যনকেইটা ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে, আপোনালোকে অলপ গুৰুত্ব দি চাব। আমাৰ ইয়াত আছে লাষ্টৰ টাৰ্মটো 2/3 মানে 3/2। তো আমি 3/2টো লৈ ল'ম। 3/2 প্ৰথমতে 2 আৰু 3টো এনেকৈ লিখি ল'ম। তাৰপিছত আমাৰ ইয়াত কেইটা ভাগ আছে চাম, 1 2 3 4। আমি ইয়াতে 4টা ফুট দিলোঁ, 1 2 3 4। এতিয়া আমাৰ কৰিব লগা একো নাই, এইটোৰ লগত এইটো যোগ কৰিম। 3 আৰু 2 যোগ কৰিলে 5 হ'ব, 5ৰ লগত 3 যোগ কৰিলে 8 হ'ব, 8ৰ লগত 3 যোগ কৰিলে 13, 8ৰ লগত 5 যোগ কৰিলে 13 হ'ব, 13ৰ লগত 8 যোগ কৰিলে হ'ব আমাৰ 21। এতিয়া আমাৰ এই গোটেই অংকটোৰ মানটো নিৰ্ণয় কৰিবলৈ আমাক দিয়া আছে। গোটেই অংকটোৰ মানটো হ'ব আমাৰ 13/21। আপোনালোকে যিটো আমি সৰুৰ পৰা শিকি আহিছোঁ নিয়ম, সেই ভগ্নাংশৰ সেই নিয়মমতে কৰি শেষত গৈ উত্তৰটো আপোনালোকে 13/21 পাব। এইটো হৈছে আপোনালোকৰ উত্তৰ। পিছৰ প্ৰশ্নটো আকৌ আমি একেধৰণৰ এটা অংকই লৈ আহিছোঁ। এই অংকটোতো আমি সেইধৰণে আমি পুনৰবাৰ প্ৰেক্টিছ কৰি আমাৰ যিটো বুজোৱা হৈছিলে তাকে আমি আৰু এবাৰ প্ৰেক্টিছ কৰি পেলাই চাওঁ কেনেকুৱা হয়। আপোনালোকেতো ইতিমধ্যে প্ৰথম অংকটোত শিকিছেই যে এনেকুৱা ধৰণৰ মান আমি যি ধৰণে কৰোঁ সেই ধৰণে নকৰি আমি সহজ উপায়েৰে কৰিবলৈ কেনেকৈ কৰিম সেইটোৱে শিকাই আহিছিলোঁ। প্ৰথম অংকটোৰ সেইটো এবাৰ মনত পেলাওক আৰু এইটো নিজে নিজে এবাৰ মনতে কি হ'ব ভাবি লওক। ইয়াতে আমি এই লাষ্টৰ এই টাৰ্মটো আমি ল'ম। তো ওপৰত থকাটো আগফালে লিখিম, তলত থকা হৰটো আমি পিছফালে লিখিম। তাৰপিছত আমি চাম ইয়াত কেইটা ভাগ আছে, 1 2 3 4 5টা আছে। ইয়াত আমি 5টা ফুট দি লৈছোঁ, 5টা ফুট দি লৈছোঁ। এই 5টা ফুট দি আমি এতিয়া কি কৰিম, 3ৰ লগত 4 যোগ কৰিম। কিহৰ কাৰণে সদায় 3ৰ লগত 4 যোগ কৰিম বুলি কৈছোঁ, 4ৰ লগত 3 যোগ নাই কৰা। সেইটো আপোনালোকে দুইটা যদিও একে, তথাপিও আপোনালোকৰ এটা ক্লিয়াৰ হ'বৰ কাৰণে আমি 3ৰ লগত 4 যোগ কৰিম বুলি কৈছোঁ। মানে এইটোৰ লগত এইটো আপোনালোকে পিছৰ অংকত বুজি পাই যাব। 4 3 7 হ'ব, 7ৰ লগত 3 যোগ কৰিলে হ'ব 10, 10ৰ লগত 7 যোগ কৰিলে হ'ব আপোনাৰ 17, 17ৰ লগত যদি আমি 10 যোগ কৰোঁ, এইবোৰ যোগ কৰিছোঁ আমি, 17ৰ লগত 10 যোগ কৰিলে আমাৰ হ'ব 27, আৰু 27ৰ লগত যদি আমি 17 যোগ কৰোঁ হ'ব আমাৰ 27 17 4 44। তো আমি এইটো পালোঁ। এতিয়া আপোনালোকে আগৰ অংকটোৰ পৰা এইটোৰ উত্তৰ কি হ'ব নিশ্চয় গম পাইছে। উত্তৰটো কি হ'ব ওলালেনে আপোনালোকৰ এবাৰ মনতে ভাবি চাওক। উত্তৰটো হ'ব ওপৰত 44 যাব, লাষ্টত থকাটো, আৰু আগত থকাটো 27। এইটোৱে হ'ব আপোনাৰ উলিয়াবলগীয়া নিৰ্ণয় উত্তৰ। পৰৱৰ্তী প্ৰশ্নলৈ আহিছোঁ। পৰৱৰ্তী প্ৰশ্নটো একে আছে। x = যদি এইটো হয় তেতিয়াহ'লে আমাক মান নিৰ্ণয় কৰিব দিছে 2x + 5/4। তো আমি কেনেকৈ কৰিম, আমি সেই একেধৰণে আমি মানটো উলিয়াই ল'ম। আমাক ইয়াত দিছে 1/3, 1টো আগত লিখিম, 3টো তলত লিখিম, হৰটো পিছত লিখিম। তাৰপিছত যেইটা ভাগ আছে 1 2 3 4 5, তো আমি 5টা ফুট দি ল'লোঁ আমাৰ কেলকুলেশ্যনত ভুল নহ'বৰ বাবে। 5টা ফুট দিলোঁ। আপোনালোকে মনত আছে যোগ থাকিলে আমি সদায় যোগ কৰিম। যোগ কৰিলে 3 1 4,
4 লগত 3 যোগ দি যোগ কৰোঁ 7 হ'ব 7 লগত 4 যোগ কৰিলে 11 হ'ব 11 লগত 7 যোগ কৰিলে 18 হ'ব 18 লগত 11 যোগ কৰিলে 29 হ'ব তো আমাৰ উত্তৰটো কিমান পাম 29/18 এটো আমাৰ কিহৰ মান ওলাব xৰ মান এতিয়া আমাক দিয়া আছে 2x + 5/4 ৰ মান নিৰ্ণয় কৰিবলৈ আমি 2x x ৰ ঠাইত আমি পাতি দিম 29/18 + 5/4 এটো কাটা কাটি কৰিলে 9 হ'ব তো আমি 9 4 লসাগু উলিয়ালে 36 হ'ব 4 ৰে 29ক পূৰণ কৰিলে আৰু 9 5 45 তো আমাৰ উত্তৰটো ওলাবগে 5 6 11 4 1 5 1 6 1 36 আমাৰ নিৰ্ণয় উত্তৰটো হ'ব 161/36 আপোনালোকে নিজে একবাৰ কৰি চাব পাৰে নোচোৱাকে প্ৰশ্নটো লৈ নিয়মটো নোচোৱাকে আপোনালোকৰ হৈছে না নাই চাবৰ কাৰণে আপোনালোকে এবাৰ কৰি চাব পাৰে তো আমাৰ x ৰ মানটো আমি পালো 29/18 আৰু তাৰ পৰা আমি 2x + 5/4 ৰ মান উলিয়ালো 161/36 তাৰ পিছত আমি মান উলিয়াবলৈ গৈ আছো এটো এটা সেই ধৰণৰ অংকই কিন্তু ইয়াত আমি আগৰ অংকবোৰত পাইছিলো 1 থকা এবোৰ 1 আছিল কিন্তু ইয়াত আছে 4 আৰু ইয়াত আছে 2 এনেকুৱা ধৰণৰ অংক আমি মান কেনেদৰে নিৰ্ণয় কৰিম হেতু আমি শিকিব লাগিব এনেকুৱা ধৰণৰ প্ৰশ্নও আহিব পাৰে আমাৰ হে প্ৰশ্নবোৰ একেই হ'ব পদ্ধতিটো প্ৰথমতে আমি 1/5ক আমি পাতিলম 1 আৰু 5 পাতি ললো এতিয়া আমি আগতে কি কৰিছিলো ইয়াতে যেটা আছিল 1 2 3 এই ধৰণৰ তিনটা ফুট দি লৈছিলো 1 থাকা সময়ত কিন্তু আমি এবাৰ ফুট নিদি প্লাই আমি ইয়াতে লিখিম 2 ইয়াতে 1 ৰ ঠাইত লিখিম 1 আৰু ইয়াত 4 আছে তো আমি 4 লিখিম এতিয়া আমি কি কৰিছিলো প্ৰথম 5 1 যোগ কৰিছিলো কিন্তু এবাৰ আমি কি কৰিম 5 আৰু 2 এই দুটা পূৰণ কৰিলম 5 2 10 10 1 11 ইয়াত থাকিলে 1 1 ৰ লগত 11 পূৰণ কৰিলে 11 যোগ 5 16 16 লগত আমি 4 পূৰণ কৰিলম 4 পূৰণ কৰিলে কিমান হ'ব 64 হ'ব 64 + 11 75 হ'ব তো আমাৰ নিৰ্ণয় উত্তৰটো কি হ'ব আপোনালোকে নিশ্চয় এটা গম পাই গৈছে 75/16 এটোই হ'ব আমাৰ নিৰ্ণয় উত্তৰ এনে ধৰণৰ অংক থাকিলে আপোনালোকে এটাই মন কৰিব আমি ইয়াত ফুট দিছিলো আগতে 1 থকা অৱস্থাত হেতুটো আমি একেই কৰিছিলো আসলতে ইয়াত 1 আছিল 1 থকাৰ লগত 1 পূৰণ 5 5 হয় 5 ৰ লগত 1 যোগ কৰিলে 6 হয় ইয়াত 6 পাতিছিলো কিন্তু ইয়াত যেহেতু 2 আছে আৰু এটো 4 আছে হেকাৰণে আমি সেই সংখ্যা কেটা পাতি দিছো আৰু তাৰ লগত পূৰণ কৰি আমি তাৰ লগত যোগ কৰিছো হেকাৰণে এটো অকন পদ্ধতিটো বেলেগ হৈছে আপোনালোকে ইয়াতো কৰি চাব পাৰে যেটো আপোনালোকে সাধাৰণ নিয়মত কৰা হয় পৰীক্ষাত 5 2 10 ইয়াত কি হয় এটো তলত 1 থাকে 1 থাকিলে লসাগু উলিয়াই লৈ পেলাই কোতে আমি এনে ধৰণে উত্তৰ পাইছিলো 5 2 10 1 11 এটো 11 পাব তেনে ধৰণে আপোনালোকে পাব আমি ইয়াৰ পিছৰ প্ৰশ্নটোলৈ আহিছো পিছৰ প্ৰশ্নটো এটো হৈছে 1 মাইনাস দেখিছে আপোনালোকে ইয়াত মাইনাস আছে আমি ইয়াৰ আগতে যেকেটা অংক কৰিছিলো হেকেটাত প্ৰতিটোতে প্লাস আছিল এটো মাইনাস আছে মাইনাস থাকিলে আমি কি কৰিম এবাৰ চাই লওক একো নাই আগৰ হতে একেই হ'ব এটো আমি পাতিলম 2 3 ইয়াত এক কেটা আছে 4টা আছে হেকাৰণে 4টা ফুট দি ললো এতিয়া আমি ইয়াৰ আগতে কৈছিলো এনেকে যে কৈছিলো 3 লগত 2 যোগ কৰিব লাগে তো এতিয়া কিহৰ কাৰণে কৰিছো এই বিয়োগৰ ক্ষেত্ৰত আপোনালোকে গম পাই যাব 3 ৰ পৰা 2 বিয়োগ কৰিব লাগে 3 ৰ পৰা 2 বিয়োগ কৰিলে হ'ব 1 1 ৰ পৰা 3 বিয়োগ কৰিলে -2 হ'ব আৰু -2 ৰ পৰা 1 মাইনাস কৰিলে -3 হ'ব আৰু -3 ৰ পৰা -2 বিয়োগ কৰিলে -1 হ'ব এতিয়া আপোনালোকৰ নিৰ্ণয় উত্তৰটো কি হ'ব নিশ্চয় আগৰ হতে গম পাইছে আগৰ হতে একে হ'ব
আমাৰ নিৰ্ণয় উত্তৰটো হ'ব -1/-3 তো মাইনাছ মাইনাছ কেনসেল গ'লে আমাৰ উত্তৰটো হ'ব 1/3 তেনে সহজ আৰু সহজতে উলিওৱা অংক ওলাব পৰা অংক আপোনালোকে এই নিয়মত কৰি চাব পাৰে প্ৰেক্টিছ কৰি থাকিলে আপোনালোকৰ অংকটো কৰিবলৈ খেলিমেলি নালাগে আমি ইয়াৰ পিছৰ প্ৰশ্নটোলৈ আহিছোঁ একেই আগৰ নিচিনাই অংক কিন্তু ইয়াতে 4 আছে 1 আছে 3 আছে 2 আছে 4 আছে আমি এনেকুৱা ধৰণৰ এটা অংক এইডোখৰলৈকে এইখিনিলৈকে অংক এটা কৰিছিলোঁ ইয়াৰ লগত এইটো বেছি আছে তো আমি কি কৰিম একেই এইটো আছে 1/4 তো 1/4 টোৰ 1 আৰু 4 টো পাতি ললোঁ তো ইয়াত 1 3 2 এনেকুৱা ধৰণৰ থাকিলে আমি কি কৰিছিলোঁ তো প্ৰথম ইয়াতে ফুট দি ললোঁ ইয়াতে আছে 2 টো পাতি ললোঁ ইয়াত 3 পাতিলোঁ আৰু এটো হ'ব 1 আমি কি কৰিম এতিয়া 4 2 8 এই দুটা পূৰণ কৰিম 4 2 8 লগত 1 যোগ কৰিম মানে 9 হ'ব 9 লগত আমি 3 পূৰণ কৰিম 9 3 27 27 লগত 4 যোগ কৰিলে 31 হ'ব আৰু 31 লগত 1 পূৰণ কৰিলে 31 হ'ব লগত 3 9 যোগ কৰিলে হ'ব 40 তো আমাৰ উত্তৰটো হৈ গ'ল 40/31 আমি কোনখিনিলৈকে কৰিছিলোঁ এইখিনিলৈকে কৰিছিলোঁ এই অংকটোহে কৰিছিলোঁ তো আমাৰ বাকি থাকি গ'ল এইখিনিৰ মানটো পালো আমি 40/31 তো আমাৰ বাকি থাকি গ'ল উলিয়াবলৈ 4 - 5/40/31 এতিয়া আমি কি কৰিম এটো যেতিয়া কৰিবলৈ যাম এটো সৰল কৰিবলৈ যাওঁতে আমাৰ 31 টো ওপৰলৈ গুচি যাব তেতিয়া হলে আমাৰ হ'বগে সৰি মাইনাছডাল দীঘলকে দিলোঁ 4 - 5 * 31/40 এটো আমি যেতিয়া সৰল কৰিম উত্তৰটো কি হ'ব 160 মাইনাছ 31 আৰু 5 পূৰণ কৰিলে 155 হ'ব তলত থাকি গ'ল 40 তো 155 ৰ পৰা 5 যদি 160 ৰ পৰা যায় তেতিয়া হলে থাকিব 5/40 এটা কাটাকাটি কৰিলে আমাৰ এই গোটেই উত্তৰটো পাম কাটাকাটি গ'লে 1/8 এটোৱে হৈ গ'ল আমাৰ গোটেই অংকটোৰ মান 1/8 আমি একেবাৰে শেষৰ প্ৰশ্নটো আহি পাইছোঁ শেষৰ প্ৰশ্নটো হৈছে এটোৰ মান নিৰ্ণয় কৰা আমি ইয়াৰ আগলৈকে এনেকুৱা এইখিনিলৈকে অংক কৰি আছিলোঁ এতিয়া আমি উলিয়াব লাগে 1/8 পাৰ্টটো তো আমি এইখিনিলৈকে এতিয়া মান নিৰ্ণয় কৰিবৰ কাৰণে শিকি গৈছোঁ তো আমি হেতুৰে মানটো প্ৰথমতে নিৰ্ণয় কৰিলোঁ তো আমাৰ একেবাৰে লাষ্টত কি আছে 1/6 তো আমি এটো পাতি ললোঁ 1 6 তাৰ পিছত কি আছে 2 টো আমি ওপৰত পাতিলোঁ তাৰ পিছত আছে 3 এতিয়া আমাৰ কি আছে বিয়োগ আছে তে আমি কি কৰিম এই দুটা পূৰণ কৰিম 6 2 12 তাৰ পৰা 1 বিয়োগ কৰিম 12 ৰ পৰা 1 বিয়োগ কৰিলে হ'ব 11 তাৰ পিছত আমি এই দুটা পূৰণ কৰিম 3 আৰু 11 পূৰণ কৰিলে 33 হ'ব 33 ৰ পৰা 6 গলে 27 হ'ব তো আমাৰ উত্তৰটো হৈ গ'ল 27/11 তো আমি এইখিনিৰ মানটো পাই গ'লো 27/11/27 তো আমাৰ উত্তৰটো নিৰ্ণয় উত্তৰটো কি হ'ব এনসাৰটো কি হ'ব হেতু আমি চাওঁ আমি পালো 1/27/11 তো আমাৰ 11 টো তলত আছে এটো ওপৰলৈ উঠি যাব ভগ্নাংশৰ নিয়ম মতে 11/27 আমাৰ নিৰ্ণয় উত্তৰ হ'ব 27/11 আশা কৰো আপোনালোকে ভিডিওটো চাই ভাল পালে ভিডিওটো যদি ভাল পালে তেন্তে কমেন্ট কৰি আমাক জনাবলৈ নিশ্চয় নাপাহৰিব এনে ধৰণৰ কমেন্ট পালে আমি আগলৈকো ভিডিওবোৰ দি থাকিবলৈ ভাল লাগে ধন্যবাদ